তেওঁ বিয়া এতিয়াই পাতি লওক ইলেকশ্যনৰ পিছত অসমত ইউ চি চি আহিব তেতিয়া পাতিলে এৰেষ্ট হ'ব গতিকে ইলেকশ্যনৰ আগতে কইনা লৈ পাতি ল'লে ঠিক আছে তেতিয়া মাতিলে আমিও যাম কাৰণ এতিয়ালৈকে ইলিগেল নহয় মই যিমান দূৰ জানো তেখেতৰ এগৰাকীয়ে পত্নী আছে আজি দুগৰাকী তিনিগৰাকীও তেওঁ বিয়া কৰাব পাৰে কিন্তু ইলেকশ্যনৰ ঠিক পিছতেই আমি বহু বিবাহ বন্ধ কৰিম তাৰ গোটেই প্ৰস্তুতি সম্পূৰ্ণ গতিকে যদি বিয়া কৰে একেদিনাই কৰক আমাকো মাতক খাটিব খাব আজিলৈকে লিগেল হৈ আছে কিন্তু ইলেকশ্যনৰ পিছত ইলিগেল আৰু মই বাধা কৰিলেও বুলি নহয় মইতো কাকো বাধা নকৰোঁ আইনেহে বাধা কৰিব আৰু আইনে বাধা কৰা কাম এটা জোৰ জবস্তি কৰিলে আইনে ব্যৱস্থা ল'ব উই আৰ কনচিডাৰিং বট বাট উই আৰ ৱেইটিং ফৰ চাম Issues to be resolved. So, all these will be resolved after the parliamentary election. Election manifesto for the parliamentary election will be issued by the Central Parliamentary Board and the Central Party. We have prepared our feedback today and we have given it to Delhi. So, the manifesto will be released only from Delhi, nothing from Guwahati. So, uh, Korim Gons Nogao. এই দুখন চিটত আমাৰ ইউ ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা আছে তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব কিন্তু কৰিমগঞ্জ আৰু নগাঁৱত ইউ ডি এফ কংগ্ৰেছ আৰু বিজেপিত তীৱ প্ৰতিদ্বন্দ্বিতা হ'ব আৰু বিজেপি জিকাৰ সম্ভাৱনা উজ্জ্বল ধুবুৰীত ইউ ডি এফ আৰু কংগ্ৰেছৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব আজি আমি তৃতীয় পৰ্যায়ত আছো কিন্তু লাহে লাহে আমি যেতিয়া সোমাই পৰিম হয়তো ভাল হোৱাৰ সম্ভাৱনা থাকিব কিন্তু এই মুহূৰ্তত যিটো ইউ ডি এফৰ ফালৰ পৰা কোৱা হৈছে যে তিনিখন আসনত তেওঁলোক প্ৰতিদ্বন্দ্বিতাত থাকিব তিনিখনৰ দুখনত আমাৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব এখনত তেওঁলোকৰ কংগ্ৰেছৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব বাকী এঘাৰখনত বিজেপিৰ কাৰো সৈতে প্ৰতিদ্বন্দ্বিতা নাই আমি ক্লিয়াৰ আৰু স্পষ্টভাৱে আমি জিকি যাম অহাকালিও মোৰ মিটিং আছে কালি আমাৰ এশ ছাব্বিছটা সমষ্টিৰ পৰা আমাৰ প্ৰভাৰীসকল আহিব কালি তিনি চাৰি ঘণ্টা তেওঁলোকৰ লগত মিটিং হ'ব তাৰপিছত আৰু একত্ৰিছ তাৰিখৰ পৰা মই ওলাই যাম একত্ৰিছ তাৰিখে ৰাতি মই মাজুলীত থাকিমো একত্ৰিছ তাৰিখে মই মাজুলীত গৈ পাম এক তাৰিখে দুই তাৰিখেও মোৰ মিটিং আছে তিনি তাৰিখেও আছে তাৰপিছত আৰু এখনৰ পিছত এখনকৈ আমাৰ মিটিং চলি যাম নগাঁৱত কংগ্ৰেছ ইউ ডি এফ আৰু বিজেপিৰ তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব আজিৰ দিনত যদি সোধে আমি অকণমান আগবাঢ়ি আছো নগাঁৱত আমি আজিৰ দিনত কিন্তু অহাকালি কি হয় মই ক'ব নোৱাৰোঁ